জাতি মাটি মানে অকল অসম নহয়। এইবার জাতি মাটি ভেটি দিল্লীক গতালে রাজ্যিক বিজেপিয়ে। মুখ্যমন্ত্রী বিজেপিয়ে ইমান দিনে দি আহিছিল ভুয়া স্লোগান। সংবাদমেলত ভেদ ভাঙিলে বিজেপিৰ সভাপতি ৰঞ্জিত দাসে, আমি জাতি মাটি সংস্কৃতিৰ কথা যি কৈছিলো, আমাৰ জাতি মাটি সংস্কৃতি মানে এইটো নহয় যে আমাৰ মোৰ বৰপেটা জিলাখন, তিনিচুকীয়াখন, মোৰ হেৰিখন অকল সেইটোৱে, বাকীখিনি মোৰ জাতি মাটি নহয়, সেইটো নহয়। জাতি মাটি ভেটি ৰক্ষাৰ স্বাৰ্থত অসমবাসীয়ে শাসনৰ গাড়ীত বহুৱাইছিল সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত বিজেপি দলক। খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম আখ্যা দিয়া হৈছিল 2016ৰ নিৰ্বাচনক, আখ্যা দিয়া হৈছিল শৰাইঘাটৰ শেষ ৰথ হিচাপে। বিজেপিৰ এই প্ৰতিশ্ৰুতি ভৰা শ্লোগানত বাংলাদেশীৰ সন্মুখত অস্তিত্বৰ সংকটত ভোগা অসমীয়াই বিপুল ভোটত জয়ী কৰাইছিল বিজেপি আৰু সহযোগী দলক। কিন্তু মঙলবাৰে বাজপেয়ী ভৱনত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে যেন দেখুৱাই দিলে দলটোৰ মুখাৰ আঁৰৰ মুখখন। ৰঞ্জিত দাসৰ মতে জাতি মাটি ভেটি মানে নহয় কেৱল অসম আৰু অসমীয়া। আমাৰ জাতি মাটি সংস্কৃতি মানে এইটো নহয় যে আমাৰ মোৰ বৰপেটা জিলাখন, তিনিচুকীয়াখন, বাকীখিনি মোৰ জাতি মাটি নহয়, সেইটো নহয়। সামগ্ৰিকভাৱে আমি ভাৰতীয় সমাজ আৰু ভাৰতীয় সমাজৰ যিহেতু এটা প্ৰাণ যিহেতু অসম, গতিকে অসম ৰক্ষা হ'বলগীয়া হ'লে আগন্তুক দিনত ভাৰতবৰ্ষ ৰক্ষা হ'ব। পণ্ডিত দীনদয়াল উপাধ্যায়ৰ নামত শিক্ষানুষ্ঠান উচৰ্গা কৰা কাৰ্যক প্ৰশংসা কৰিবলৈ সভাপতি ৰঞ্জিত দাসে সম্বোধন কৰিছিল সংবাদমেল। নতুনকৈ যিসমূহ বিদ্যালয় স্থাপন কৰিছে সেইসমূহ নামাকৰণ কৰিছে পণ্ডিত দীনদয়াল উপাধ্যায়। আমি অসম চৰকাৰক আন্তৰিক অভিনন্দন জনাইছোঁ। আমি চৰকাৰ আৰু দলক সুৰক্ষা দিবলৈ গৈ ৰঞ্জিত দাসে নতুন সংজ্ঞা দিলে জাতি মাটি ভেটিৰ। জাতি মাটি সংস্কৃতিৰ কথা আমি কওঁ কাৰণে মাননীয় নৰেন্দ্ৰ মোদীয়ে মোৰ নৰ্থ ইষ্টক অষ্টলক্ষ্মী হিচাপে কৈছে, বা নৰ্থ ইষ্টক বা অসমক আমাক অৰ্গেনিক হাব কৰাৰ কথা কাৰণে কৈছে, কিহৰ কাৰণে কৈছে, জাতি মাটি সংস্কৃতিৰ কাৰণে কৈছে। আমি তেনেকুৱাকৈ যে অসমৰে অমুকটো কৰিব লাগিব, যে ভাৰতৰ অমুকটো আমি নামানিম, সেইটোতো হ'ব নোৱাৰে। একেই প্ৰসংগতে ৰঞ্জিত দাসে ক'লে মহাপুৰুষ শংকৰদেৱৰ কথাও, ক'লে মহাত্মা গান্ধী, কাৰ্ল মাৰ্কছ, লেনিনৰ দৰ্শনৰ কথা। কিন্তু চৰকাৰৰ কামক সুৰক্ষা দিবলৈ গৈ জাতি মাটি ভেটিৰ অৰ্থ ভাঙি ৰঞ্জিত দাসে উত্থাপন কৰিলে অসমীয়া জাতিৰ অস্তিত্বৰ প্ৰশ্ন জড়িত আন এক বিতৰ্কৰ। কেমেৰা পাৰ্চন চানুৰ সৈতে ৰাজীৱ বৰা, DY 365।